Hello guys, I am Anuja. More YouTube channel, Anuj Entertainment channel. Hope you all are good. How are you? Durga Puja, both Western, Hugaman, Jonalo. Moita Bortoman, Postraso, Lota Hill Puja, Gutahini, Guwahati, Keneko, Kiyose, Guwahati Puja, on the Portecovola, Sestakorim, Palot, Palpuja, on the Decovola, Sestakorim, video to take a look at Sai Goitago, or Pujivan for a like, comment, or share, or our video, Pura Morom, the Goitago guys, who are Tamaka, let's start. Mool mandap bhage bola sab ki duniya decoration ki mandir ahit moi otikko kobon warim kintu etu ki mandir ya lota hill pura mandap pura gote eso anu aro mano gura ste 60 ya ami jot probe kore eso lota hill pura mandap to atok dhuniya puja mandap ya sab ki duniya ভিতৰত প্ৰৱেশ কৰিলো মই বাহিৰৰ পৰা আপোনাক দৃশ্যটো দেখুৱালো কিন্তু ভিতৰৰ পৰা সব মানুহ আৰু আমাৰ ভিতৰত আৰু ধুনীয়া দৃশ্যটো ডেকোরেশন অতি সুন্দৰ ডেকোরেশন আর প্রতিমার দৃশ্য সব তুমি মা তুমি প্রতিমা ভাগ এয়া সৰু বাচ্চা পোৱালিবিলাক খেলে খেলা সামগ্রী এটা পুরা বাচ্চাগুলো পুরা এনজয় করে আছে সব পুরা দুপিয়ায় আছে এয়া চকরি ঘুরি আছে এয়া সব পুরা চকরি এয়া আমি লতা হিলৰ পৰা এতিয়া ওলাম আপোনালোকে চাই থাকক আৰু নেক্সট পথ যাম কি কৰোঁ আপোনাৰ চাই গৈ থাকক ভিডিঅ'টো আজি পূৰা ধামাকা হ'ব আৰু পূৰা দীঘল হ'ব আৰু ইণ্টাৰেষ্টিং হ'ব পূৰা পূজা কমি পূজা দেখুৱাই যাই থাকিম নেকি গুৱাহাটীৰ গোটেই ধামাকা পূজাবিলাক দেখুৱাম গীতানগৰ পূজাত মানুহ চাওক কিমান মানুহ আৰু মানুহ লোকেল লোকাৰণ্য মানুহ গোটেইখিনি দেখুৱাম চাওক গীতানগৰ পূজা মণ্ডপত পুৰা হাল্লা হাল্লা আৰু মানুহ অভাৰ মানুহ হৈছে গোটেইখিনি দেখুৱাই আছোঁ বেক কেমেৰাৰে আপোনালোকে চাই গৈ থাকক কেনে ধামাকা খাই পুৰা মানুহ চাওক খালি চাওক সুন্দৰ দৃশ্য মই দেখুৱাই আছোঁ খালি জীৱন্ত মানুহ জীবন্ত মহিয়া গীতানগৰ পূজা দৃশ্য চাওক মনকে আটক ধুনীয়া মণ্ডপ পুরা থিমটো হল গ্রিন সেফ আর্ট থিমটো মানুহ আৰু মানুহ লোকে লোকাৰণ্য বাপৰে গীতানগৰ ফিল্ডত ডেকোরেশ্যন চাওক না গাইজ ডেকোরেশ্যন চাওক মেইন প্ৰতিমা